অজয় ফুকনৰ যিটো মানে আচৰণ মানে ইমান বেয়া মানে মই যেতিয়া প্ৰথম আহিছিলোঁ সঁচা কথা কৈ মানে তেওঁৰ লগত কথা কোৱাটো ভয় কৰিছিলোঁ তই যদি বেছি হেৰি কৰা তেতিয়াহ'লে তোৰ লাইভ ধ্বংস কৰি দিম বা তই ক'ৰ কি আহিছা হেৰি তই মোৰ একো কৰিব নোৱাৰা মোৰ বিষয়ে কি জানে জানেনে কিবা পিছত দেখা যাওক জুবিন দাই কি কয় গোটেই যেতিয়া কথাখিনি জানিব শুনিব এতিয়া অজয় ফুকন আৰু বিলখিষ্টৰ মানে যিটো বৰ্তমান বিতৰ্ক হৈছে বিতৰ্কৰ মানে সমাধানটো জুবিন দাৰ মতে হবগে আকৌ বিতৰ্কত ক'ব লাগিব যে অজয় ফুকন আৰু ইতিমধ্যে যিগৰাকী আচলতে গায়িকা তেওঁৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আনিছে আৰু তেওঁক কালি প্ৰায় এক প্ৰকাৰ ফোনযোগে ভাবুকি দিয়া পৰিলক্ষিত হৈছে গতিকে তেওঁ আমাৰ লগত এই মুহূৰ্তত আছে প্ৰকৃততে আপুনি গোটেই ঘটনাটো কি হৈছিলে মানে কিহৰ কাৰণে অজয় ফুকনে ফোনযোগে এনেকুৱা ধৰণৰ আপোনাক ভাবুকি দিছে বা অশ্লীল কিছুমান কথাও কোৱা পৰিলক্ষিত হৈছে গোটেই ঘটনাটো কি আছিলে তুমি তৰা গীতটি মোৰ হয় মই প্ৰডিউচ কৰিছোঁ আৰু লিৰিক্সটিওনো মোৰ হয় আর মিউজিক পরিচালনা করেছে আপনার অজয় ফুকনে গিয়ে গীতটি মই কমপ্লিট হওয়ার পিছত গীতটি মই গাইছো কমপ্লিট হওয়ার পিছত যাওয়া ন আগতে মই গীতটি ইউটিউব চ্যানেলত আপলোড করেছো তারপর এই আপনার পনেরো বিশ দিন আগত এনেকে দেখা পালো যে সি ভাগ্যদেবী থিয়েটারত দিছে মানে মোক একু সোধা নাই বা পারমিশনও লওয়া নাই হেনকে সি ভাগ্যদেবী থিয়েটারত অজয় ফুকনে দি দিছে সেই বাবদ মানে অজয় দা কল কৰিলোঁ যে দাদা আপনি এনেকে থিয়েটারত গানটো কিয় দিলে বা একু অনুমতি লোৱা নাই যেহেতু গা তোর প্রডিউসার মানে আপুনি টু মোর আপনি জাস্ট মিউজিক গতকাল সুদিব লাগিছিল মানে অজয় ফুকনক সোধাত বি বেয়াকে কেন গালি চালি বাড়িছে তারপর হেনকে মানে মোট ক্যার ধ্বংস করে দিব এনে কথাব কিন্তু গালি বেয়া গালি দিছে সেইবিলাকতো মই মানে ক'ব নোৱাৰোঁ বা মোৰ মুখত নাহেও তাৰপিছত মানে মোৰ লাইফ ধ্বংস কৰি দিব এনেকুৱা ভাবুকি দিছে আৰু এতিয়া মানে কি কি কেনেকুৱা ব্যৱস্থা লোৱা হ'ব অজয় ফুকনৰ ক্ষেত্ৰত কিবা ব্যৱস্থা ল'ম বুলি ভাবিছে নেকি আপুনি ব্যৱস্থা মানে এতিয়া ধৰি লওক সংগীত জগততো এটা হেৰি কমিটি আছে আমাৰ গুৱাহাটীত এতিয়া শিল্পীসকলৰ হেৰিৰ পৰা যদি কিবা এটা হয়তো এইটো তাৰে পৰা যদি কিবা এটা মীমাংসা যদি হেৰি কৰে সেইটো বেছি ভাল হ'ব মই মানে এইবিলাকত পৰিব খোজা নাছিলোঁ বা মই এনেকুৱা নহয়ো যে এনেই বিবাদত এনেই যাওঁ আৰু এতিয়া মই সেইকাৰণে অনুৰোধ জনাইছোঁ যদি আমাৰ অসমৰ সংগীতে শিল্পীৰ যিবিলাক শিল্পীসকল ইহঁতে যদি কিবা এটা হেৰি কৰে সমাধান বিচাৰি দিয়ে সেইটোৱে ভাল হ'ব বুলি মই কামনা কৰোঁ মই জাষ্ট থিয়েটাৰৰ পৰা গীত মই উঠাই নিব গৈছিলোঁ যে আপুনি যিহেতু পাৰ্মিশ্যন নোলোৱাকৈ গীতটি ইউজ কৰিছে গতিকে আপুনি উঠাই দিয়ক গীতটি তো বছ সেইখিনিয়ে গৈছিলোঁ কাৰণ মোৰ সেইখিনি ৰাইটচ আছে মোৰ গীতটোৱে এনেই সি ইউজ কৰিব নোৱাৰে কাৰণ গীতটি মই নিজে প্ৰডিউচ কৰিছোঁ বহুত টকা যায় জুবিনদাৰ লগত গান এটা কৰিলে ভিডিঅ' কৰিলে বহুত টকা যায় সকলোৱে জানে তো সেইকাৰণে মই জাষ্ট কৈছিলোঁ যে আপুনি গীতটি উঠাই দিয়ক তাৰ তাৰ বিনিময়ত সি সেনেকৈ বেয়াকৈ ক'লে আৰু কি ভাবি দিছে সেয়াই আৰু মানে মই এইবিলাক এৰি দিব লাগে মই তাৰমানে সি দিছে দিছে মই তাৰমানে কোনো প্ৰতিবাদ কৰিব নোৱাৰোঁ তো সেই বলে যে তুই যদি বেশি হে করা হলে তোর লাইফ ধ্বংস করে দিম বা তুই কোর আহিসা হে তো মোর একু করব নাই এনে তাদের মাজতে বহুত বেয়া বেয়া ভাষা কে আর তহতর হে মেটেলিটির বহু বেয়া মানে আমি সরু গাওয়ার পৰা আছো হেকারে মানে লৈ লো লৈ কথা কেছে তো সি মোৰ বিষয়ে কি জানে জানেনে কিবা মই কি পাছ কৰিছোঁ বা মই কি শিকি আছোঁ সি মোৰ বিষয়ে ইমান বেয়া বেয়াকৈ কৈছে মই গানৰ গো নাজানো সি গমেই নাপায় মই কিমানখিনিলৈ হয়তো গানক লৈ চৰ্চা কৰি আছোঁ বা কৰিছোঁ এইটোতো গম নাপায় না তো নজনাকে ইমানখিনি ক'ব নালাগে কেৰেক্টাৰক লৈ কথা কৈছে সি মোৰ কেৰেক্টাৰৰ বিষয়ে কি মানে জানে বা কি বেয়া দেখিছে যে সি মোক বেয়া হেৰি বুলি কৈছে সুবিধাবাদী বুলি কৈছে মই কি কাৰ পৰা কি সুবিধা লৈছোঁ মইতো জুবিন গাৰ্গৰ লগত পাঁচটা গান কৰিছোঁ ইতিমধ্যে তো কোনে এতিয়ালৈকে ক'ব পৰা নাই সুবিধা লৈছোঁ মই বাবু বৰুৱাৰ লগতো গান কৰিছোঁ তো দাদাহঁতেতো আজিলৈকে এটা বেয়াকৈ ক'ব পৰা নাই বা মোৰ লগতো বহুত ভালেই তেতিয়াহ'লে মই ক'ত কি সুবিধা ল'লোঁ কিন্তু তেওঁ এটা কথা ফোন যিটো ফোন আপুনি ৰেকৰ্ডিং কৰিছিলে সেইটোত কিন্তু স্পষ্টকৈ কৈছে যে জুবিনদাৰ লগতো আপোনাৰ কিছু আগতে পূৰ্বতে বিতৰ্ক হৈছিলে কিবা গান এটাক লৈ নহয় মানে জুবিনদাৰ এই ভুল এইটো ভুল হেৰি হয় জুবিন দাৰ লগতো মোৰ কেতিয়াও বিতৰ্ক হোৱা নাই তাৰমানে এইটো গীতেই অজয় ফুকনে গাইডটো গানৰ প্ৰথমতেতো গাইড দিয়া হয় তাৰপিছতহে ফাইনেল গোৱা হয় গাইডটো যেতিয়া বনাব লৈছিল তেতিয়া অজয় ফুকনে সি নিজে গায় আৰু কৰবি নামৰ ছোৱালী এজনী আছিল বৰপেটাৰ তাই ঢুকাইছে তাইক গাইডটো গাব দিছিল তাৰপিছত সেনেকৈ সি গাইডটো থিয়েটাৰত দিছিল তিনিবছৰ আগতে কিন্তু গানটো ফাইনেল হোৱাৰ পিছত এই তিনিবছৰ মূৰত আকৌ এইবাৰ দুহেজাৰ বাইছত দিছে ভাগ্য দেৱী থিয়েটাৰত তো সেনেকৈ মই জুবিন দাক কৈছিলোঁ যে দাদা আপুনি আৰু মই গোৱা গীতটি সি এনেকৈ থিয়েটাৰত দিছে

গুহাটীতে চারি বছর আগতে আপনার তেতিয়াই মই অজয় ফুকনক বা এই গানে বনাব দিছিল সেইটা গীত সি চারি বছর মূলত দিয়ে মোটামুটি লগত মই দ্বিতীয় গান বনাব চান্স পাম কত তার মানে বেলে মিউজিক ডর ডাঙৰ মিউজিক লগত কাম দাৰ জুবিনদার যে আর চারিটা গান বনাইছো এই বাদেও তো বেলেগে কেটে বেলে মিউজিক ডাইরেক্টর বনাইছে আৰু মই এইখিনি এটা কথা সুধিছোঁ যে অজয় ফুকন অকল এজন মানে সংগীত পৰিচালকেই নহয় তেওঁ সমান্তৰালভাৱে কংগ্ৰেছৰ পৰা চাবোৱাত আচলতে তেওঁ পাৰি বিগত যি একৈছৰ নিৰ্বাচন হৈ গ'ল তাত তেওঁ প্ৰাৰ্থিত্বও লাভ কৰিছিলে কংগ্ৰেছ দলৰ হৈ গতিকে জয়ী হৈ অহা হ'লে তেওঁ এজন জনপ্ৰতিনিধিও হ'লহেঁতেন বাৰু যিয়ে নহওক কংগ্ৰেছ দলৰ এগৰাকী তেওঁ কৰ্মী সেই বিষয়টোক লৈ যদি এনেকুৱা ধৰণৰ ব্যক্তিবিলাকে এনেধৰণে ৰাজহুৱাকৈ যদিহে অপদস্থ কৰাৰ চেষ্টা কৰে তেতিয়া কি ক'ব বিচাৰিব সেইসকল ব্যক্তিক এতিয়া মই পলিটিকে পলিটিক্সৰ বিষয়ে একচুৱেলি একো নাজানো বা মই এইবিলাকত যাবও নোখোজোঁ মানুহ এজনৰ ব্যক্তিত্ব সদায় ভাল হ'ব লাগে কথাবোৰ সহজ সৰল হ'ব লাগে তেতিয়াহে মানুহে মানুহক হয়তো ভোট দিব বা তেওঁৰ ওচৰত মানুহে মিউজিক কৰিব যাব কিন্তু জুবিন দা চৰি অজয় ফুকনৰ যিটো মানে আচৰণ মানে ইমান বেয়া মানে মই যেতিয়া প্ৰথম আহিছিলোঁ সঁচা কথা কওঁ মই মানে তেওঁৰ লগত কথা কওঁতে ভয় কৰিছিলোঁ ইমান বেয়াকৈ হেৰিকে কয় মানে কোনো ৰস নাই ঐ তই ক'ৰ পৰা আহি যাবা এই হেৰি তই তই হেৰি পইচা নিবি নহ'লে হেৰিটো নিদিওঁ পইচা নিবি আৰু এনেকুৱা তাৰমানে এনেকুৱা টাইপৰ কথা কয় সি তো ভয় কৰিছিলোঁ আৰু কালি যে কল কৰিছিলোঁ মই একচুৱেলি লাজ লাগি আছিল যে অজয় ফুকনক মই কথাটো মানে কওঁতে সি বা কি কি কয় এটা মানে মনত কিবা হেৰি লাগি আছিল যে করো নে নকরো কিন্তু নেই ভালকেই কে আস একদম তার হেন ফার হয়ে গেল আর তো এইটাই হচ্ছে মানুষের বিহেভিয়ার এনেকা থাকলে কোনো মানুষ ইলেকশনত উঠি নে আপনার হয়তো গান ভালকে হে করব পার তো মেন কথা হয়েছে মানুষের ম্যানার্স যেটা সেইটা সদায় ভাল রাখবেন কালি যেতিয়া আপুনি তেওঁক ফোন কৰিছিলে প্ৰথম কথাটো হৈছে আপুনি ভিডিঅ' ক মানে ভিডিঅ' বেলেগ এটা ফোনৰ পৰা ভিডিঅ' ৰেকৰ্ডিং কৰি ৰাখিছে গতিকে আপুনি ভাবিছিলে নেকি যে অজয় ফুকনে তেনেকুৱা ধৰণৰ কিবা ক'ব পাৰে যাৰ কাৰণে আপুনি ৰেকৰ্ডিং কৰিলে অঁ আগতেও তাৰমানে তেওঁৰ কথাত মই কিবা হেৰি উল্টা উল্টা পাইছিলোঁ মানে কথাবোৰ ভালকৈ নকয় আৰু যেন সি বহুত আৰু ৰজা আৰু আমি তাৰমানে কি কয় সেইটো একদম সাধাৰণ মানুহ তো আমাৰ মানে আগে পিছে একো নাই বা আমি মানে অজয় ফুকনে যিটো পৰিস্থিতি কালি কৰিছে বুলি কৈছে যে যিহেতু আপোনাক গৈছে আৰু আপুনি ইমান মানে শেষ সময়লৈ কিয় বাট চাবলগীয়া হ'ল মানে তাৰ আগতেই যদিহে আপুনি গম পাইছিলে কিয় নক'লে অজয় ফুকনে সেই কালি প্ৰশ্নটো কৰিছে যে এতিয়া থিয়েটাৰখনত যিহেতু গানটো দি দিয়া হ'ল গতিকে তাৰ আগতে আপুনি তেওঁ কিয় নক'লে তাৰ আগতে মই গম পোৱা নাছিলোঁ যিহেতু সি পাৰ্মিশ্যন লোৱা নাছিল মোৰ বা মোক অৱগত কৰা নাছিল সেইকাৰণেতো সেইকাৰণেতো মই গম নাপাওঁ মই যেতিয়া গম পাইছোঁ তাৰপিছতে মই বস্তুটো প্ৰতিবাদ কৰিছোঁ মানে আগতে গম পোৱা নাছিলে হঠাৎ মানে দি দিছে অঁ হঠাৎ দি দিছে আৰু ইয়াৰ আগৰ এন্সাৰটো দিওঁ অজয় ভগনে মানে আগতে এনেকৈ মিছবিহেভ কৰিছিল সেইকাৰণে মই ভাবিলোঁ যে মই এনেকৈ ৰেকৰ্ডিং কৰি ৰাখোঁ সেইকাৰণে ৰেকৰ্ডিং কৰি ৰাখিছিলোঁ মানে যিটো ঘটনা হ'ল যে আপোনাক কোনো ধৰণৰ পাৰ্মিশ্যন লগা গানটো বনোৱা আপোনালোকে তিনি বছৰ হৈ গ'ল বুলি কৈছে তিনি বছৰ পাৰ হৈছে তিনি বছৰ পাৰ হৈছে তো গানটো আপোনাৰ ফা গানটো ফুল এণ্ড ফাইনেল কৰি দিছে আপোনাৰ দুই হাজাৰ একৈছত তো মই দুই হাজাৰ একৈছৰ ষোল্ল ষোল্ল ডিচেম্বৰত মই ৰিলিজ কৰিছোঁ গীতটি গানটো অকণমান গুণগুণাই দিব পাৰিব নেকি কোনটো গান আছিলে পাৰিম মন আকাশীলা দুশকুর তুমি এটি তরা হৃদয়তে মূর তোমাল আছে ও বুঝ ভাল পুয়া। জুবিদাও গানটোৰ লগত জুবিন দা কিবা আপোনাৰ মানে হয়তো যেহেতু গুহাটিত বা গোটে অসমত ইমান খিনি বস্তু তো ভাইরাল হয়ে হয়তো ময়ো ভাবা নাছিল কি বলি কইছ জুবিন দা জুবিন দা জাস্ট খবর লৈছি যে কি হল অজয় ফুকনৰ লগত কি লৈ লাগিল তো মই গোটে বস্তু কলো আৰু ৰেকৰ্ডিংৰ কথা ৰেকৰ্ডিং আতি জি জি কৈছে মই বা সেই খিনি কথাই কৈছো কি কলে জুবিন দা তাৰ পিছত তাৰ পিছত জুবিন দা একো কোৱা নাই কৈছে হে দেখা যাও কি হয় আৰু এখিনি হেৰি কৈছে ভাষাক লৈছিলে অঁ তাকে মই অসমীয়া নাজানো অসমীয়া ক'বই নাজানো লিখিবও নাজানো অসমীয়াৰ গো নাজানো সংগীতৰ গ নাজানো এইফালে কি আৰু এতিয়া চবৰে লেংগুৱেজটো অকণমান বেলেগ ঠাচটো আহে বেলেগ অকণমান সুৰটো আহে যিহেতু আমি গাঁৱৰ হেৰি হয় আৰু আমাৰ যিটো এৰিয়া হয় তাতে বেংগলী মানুহে বেছি তো আমি সৰুৰে পৰা বেংগলী কথা কৈ আহিছোঁ স্কুলত যেতে বা হাই স্কুলত কলেজতো বেলে কিন্তু আমি রেগুলার তো নক অকান লেঙ্গুয়েজ তো ইফাল সিফাল হোবেন বাট মো পারে মানে ভুল কব ভুল নক যে যদি মানে যানখানি পার্ধই কোমিয়া তো সি হেন মানুহক নিম্ন দেখো প্রয়োজন নাই না এটা কোনো হয়তো অকণমান ভাষাটো কওঁতে ইফাল সিফাল হ'ল বুলি সি মানে অসমৰ নহয় বা অসমীয়া নহয় এনেকৈতো ক'ব নাপায় না তেওঁৰটো সেইটো অধিকাৰ নাই নহয় আপোনাৰ ফালৰ পৰা কি আহ্বান থাকিব শেষত মই এইটোৱে আহ্বান জনাওঁ যে মানুহক ইমান অশ্লীলতাৰে যাতে হেৰি নকৰে বিহেভ হেৰিটো নকৰে মানুহৰ লগত ব্যৱহাৰটো নকৰে আৰু মই সদায় এইটো খোজোঁ যে সদায় নিজৰ নিজৰ ঠাইত সকলোৱে ভাল থাকক তেওঁ ভাল এজন মিউজিক পৰিচালক ত' ভাল তেওঁৰ ঠাই নিজেই তেওঁ ধৰি ৰাখক মোৰ ঠাইত মই থাকো থাকোঁ মই নিজে ষ্ট্ৰাগল কৰি আছোঁ এতিয়া কাৰো লগতে যাতে সেনেকুৱা নকৰে সৰু বুলি যাতে কাকো মানে তলত পেলাব নিবিচাৰে যে সি একো মাত মাতিব নোৱাৰে বা এনেকুৱা যাতে নকৰে মোৰ সেইটোৱে আহ্বান থাকি আছে হা অ মানে সি প্ৰথমতে কৈছে এই তই যি কৰা কৰিবি কেচ কৰ যি কৰবি তাৰপিছত মই কৈছোঁ ঠিক আছে যদি বেছি প্ৰব্লেম হয় তেতিয়াহ'লে মই কেচ কৰিবই লাগিব তাৰপিছত কা কেছ কৰ যদি কৰ তেতিয়া মই কৈছোঁ ঠিক আছে তেতিয়াহ'লে মই এতিয়া কেছে কৰিম এনেকে কৈছোঁ মানে কেচ কৰাৰ সিদ্ধান্ত লৈছে কেছ কৰাৰ সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই কিন্তু সি যেনেকে মানে ভাবুকি দিছে এতিয়া ধৰি লওক ক'লে বেয়া শুনি সিটো মোৰ সিটো মোক চৰম শত্ৰু বুলি ভাবিব যে বিলকৃষ্ট মোৰ একদম শত্ৰু এতিয়াটো মোৰ ছেফটিৰ কাৰণে মোৰতো কিবা ল'বই লাগিব হয়তো মই এফ আই আৰ এখন বা কিবা হ'লেও দিব লাগিব সেইটো বস্তু মই যিয়ে নহওক আমাৰ অসমৰ সাৰ্থব জুবিন গাৰ্গৰ লগত মই অকণমান কথা পাতিম দাদাই কি পৰামৰ্শ দিয়ে যিহেতু গীতটি জুবিন দাই গাইছে আৰু দাদাৰ ওচৰত সোধাটো ভাল হ'ব এতিয়া দাদাই কি পৰামৰ্শ দিয়েটো মই একো ক'ব নোৱাৰিলো আইডিয়া নাই বাট দাদাৰ ওচৰত জুবিন দাই বৰ্তমান সময়লৈকে একো ইয়াত প্ৰশ্ন তোলা নাই আপুনি যিহেতু দুই গৰাকীয়ে গাইছিলে জুবিনদাই গাইছিলে আৰু গাইছে গতিকে জুবিনদাই বৰ্তমান সময়লৈকে একো কিন্তু অভিযোগ অনা নাই গতিকে আপুনি আনিছে জুবিন দাইতো লাখ লাখ গান গায় মানে হাজাৰ হাজাৰ গান গায় কিমানটা মনত ৰাখিব যে কেতিয়া গাইছে এইটো তথাপি চাৰি বছৰৰ প্ৰজেক্ট তো এতিয়া দুই তিনিবছৰ আগতে যদি জুবিন দাই গাইছে মনত নাথাকে নহয় তো জুবিন দাই যেতিয়া শুনিব গীতটি যে অঁ এইটোতো ময়ে গাইছিলোঁ বা হয়তো বিলকিছে এইটো মোক হেৰি কৰিছিল প্ৰস্তাৱটো দিছিল তেতিয়াতো জুবিন দাই ক'ব আৰু জুবিন দাই এনেকৈ কি ক'ব আন্দাজা কৰি মানে একো ক'ব নোৱাৰে না বাছ এতিয়া সেইটো পিছত দেখা যাওক জুবিন দাই কি কয় গোটেই যেতিয়া কথাখিনি জানিব শুনিব এতিয়া হয়তো অজয় কুণৰ কথাখিনিও শুনিব মোৰখিনিও শুনিব যদি তেতিয়া হয়তো কিবা এটা হ'লেতো ৰিজাল্ট আহিব মানে অজয় ফুকন আৰু বিলখিষ্টৰ মানে যিটো বৰ্তমান বিতৰ্ক হৈছে বিতৰ্কৰ মানে জুবিন দাৰ মতে হ'বগৈ সেইটো নহয় একচুৱেলি কিন্তু মই মানে জুবিন দাগ আৰু একদম গানৰ গুৰু বুলি মানো আৰু ভগৱানৰ দৰে ভগৱানটো বেলেগ এজনেই হয় ত' জুবিন দাক গানৰ ভগৱান হয় গতিকে জুবিন দাৰ ওচৰত মই এইটো বেয়া জাষ্ট পৰামৰ্শ ল'ম যে জুবিনদাই কি কয় এইটো বস্তু লৈ যিহেতু গীতটি জুবিন দাই গাইছে বা সেইটোৱে কিন্তু বেলেগ আৰু একো নাই সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ